Hello friends, welcome to my YouTube channel Dipu and Abraha Kuro Apanaru Kokole Phale Kuale Ase Aru Aji Mor Blogging Setup To Pry 80% মানে যদি আমি মোবাইল দি যদি ব্লগিং কৰিবলৈ চেষ্টা কৰো তেতিয়াহলে প্ৰায় 80% ব্লগিং সেটআপটো মোৰ কমপ্লিট হয়তো আপোনালোকে এতিয়া অলপ চাউণ্ড কোৱালিটি অলপ নহয় বহুত বেছি ভাল পাইছে কাৰণ মই যিটো মাইক্ৰোফোন ব্যৱহাৰ কৰি আছোঁ সেই মাইক্ৰোফোনটো হৈছে বয়াৰ MM1 মাইক্ৰোফোন আৰু এই মাইক্ৰোফোনটো আহিবলৈ মোৰ বহুত বহুত দিন হ'ল মানে 2 সপ্তাহ হ'ল কিন্তু যিটো ফিটিং কৰা হেৰি চিষ্টেম আছিল সেই চিষ্টেমটো মানে হেৰিডাল কিনিব লাগে মাউণ্টটো সেই আগৰ গৰিলা পদডালৰ মাউণ্টটোদি নহয় সেইকাৰণে মই আৰু নতুনকৈ অৰ্ডাৰ কৰিলোঁ বহুত কষ্ট কৰিবলগীয়া হ'ল এইটোৰ বাবে এইটো চেটআপৰ কাৰণে আল্টিমেটলি আজি মোৰ ব্লগিং চেটআপটো সম্পূৰ্ণৰূপে ৰেডি হ'ল গতিকে অলপ অলপ হেপ্পী ফিল কৰিছোঁ মই আপোনালোকক চেটআপটো দেখুৱাই দিছোঁ চাওক এনেকুৱা মোৰ চেটআপটো আৰু মোৰ চেটআপটো প্ৰায় এনেকুৱা ইয়াত যে আপোনালোকৰ ওপৰত মাইকটো দেখিছে আৰু এইটো হৈছে বয়াৰ MM1 মাইক আৰু এইটো মোবাইলতে মই ব্লগ কৰোঁ আৰু এইডাল গৰিলা পট মানে মোৰ এইটোৱে ব্লগিং চেটআপ মোৰ এই ব্লগিং চেটআপটো সম্পূৰ্ণ হোৱাৰ লগে লগে মই পিজিৰ একদম ওপৰলৈ আহিছোঁ আৰু চাওক আজি মনটো যায় কি বনাই আছে চাওঁ ৰ'ব বন্ধু আজি কি কিহৰ মাংস হে আজি খাহীৰ মাংস খাহীৰ মাংস বাপৰে বাপ কি ন চাই খাহীৰ মাংস খাহী খাহীৰ মাংস কিয় দিলাকে আজি আজি বাৰ্থডে পাৰ্টি বাৰ্থডে পাৰ্টি কাৰ আমাৰ মালিক নি আমার মানে খুড়ির খুড়ির ডাঙর জিয়েকটুর আজি বার্থডে পার্টি আজি আজি বার্থডে কাল নাকি কালি গল আজি দিছে পার্টিটো যোয়া কালি বার্থডে কইছিল কিন্তু পার্টিটো আমার পিজি লড়াকিটা আজি দিছে সেই কারণে আজি খাইর মাংস খাইর মাংস দিয়ে জেলা কে পিস কি বড় বড় না করব ভালে কি যে জিবার পানি বড় বড় আছে জিবার জিবার পানি বড় বড় আছে হবারে কি কম 3-4 পিস কে পড়িব না ঠিক আছে বড় 4-5 পিস 4-5 পিস কে পড়িব বলে চাওঁ আৰু কিমান কি হয় এতিয়া মন্তুদাই বনাই আছে একবাৰ দেখুৱাই দিছোঁ ৰ'ব খাহীৰ মাংস কিমান মন্তুদা কিমান আনিছে খাহীৰ মাংস 1.5 কিলো এই 1.5 কিলো খাহীৰ মাংস আৰু ইফালে মন্তুদাই বনাই আছে এই কি পিঁয়াজ নে কি পিঁয়াজ আদা নহৰু অঁ পিঁয়াজ আৰু আদা নহৰু সেই ভাজি আছে মাংসৰ তেল আৰু খাহীৰ মাংস অলপ পিছত নহয় আমি প্ৰায় 9 বজাৰ লগে লগে খাবলৈ পাম খাহীৰ মাংস আমার আজি পিজির বেশিরভাগ লড়ার রুম তলা মর আছে এইটু এইটু রুমত তলা এইটু রুমত তলা তলা লগাইছে তলা কিয় মরা আছে জানেনে মানে ইহতে অল্প ফুড়ব গেছে মই ঘরের পর আইলো কিন্তু ঘরের পর আর আগতে ইহতে ফুড়বলে গেছে মোকাতে ফোন করেছে ফোন তো রিসিভ করলো বাবা ও ননি তোমার লগর কিটা যে গেল করবে তুমি কেন গেলা এ মই টুকনি মারি আছো গবেরে প্লা টুকনি মারাতে গবেরে প্লা এখন মনে চিনি পাই গেছে বহুতে যদি যদি ভিডিও চাই বহুতে চিনি পাই গেছে সত্য দেখ ফোরবরি লগত বহুতে মোর ভিডিও চাই তার মানে মই জানো গম পাও এই গুড বো ঘর পালি জানি ফোন মনি আর ইফালে মন্তু দা আৰু আৰু এতিয়া বাকি কিটা আনা বাকি কিটা আইলো একবার গতে কিটা কে লগ ধরি মানে মোর নতুন সেটআপ তো দেখুয়াম আৰু বাকি বেলেগ নাই কি হতে অলপ মানে মোর কারণে অলপ কষ্ট করিলে মন্তু দাই বিহেকে মন্তুর মই আজি ঘরক গৈছিলি গতিকে যিটো এই হেৰিটো মাউণ্টটো মোবাইল মোবাইল আৰু সেই মাইক্ৰোফোন লগা মাউণ্টটো মন্তু দাই আমাজনৰ পৰা সেই ৰিসিভ কৰিলে আনতে মন্তু দাই পইচা দিছিল আহিবা আমি পূৰ্বতাই দিলোঁ আৰু আৰু এতিয়া ৰান্ধনি ঘৰলৈ আমাৰ ৰাজু আহি পেলাই এই পেলাই ৰাজু খাহীৰ মাংস চাই চাই ভাত খাম আমি আৰু এই অপু ফুৰিব গৈছিল আৰু খাই খাই আহিছে কিবা অ অপু কি কি খালা ৰবা অলপ এইফালে যাব অ আন্ধাৰ আছে এইফালে অ কি খালা কি খালা স্প্ৰাইট ফুৰি ফুৰি আহি পেলাই আৰু ইফালে স্প্ৰাইট খাইছে আৰু ইফালে কি নাই অলপ খাওঁ নেকি ময়ো ঠাণ্ডা মজা ধন্যবাদ খোৱাৰ বাবে এতিয়া মই ৰুমলৈ যাওঁ ৰ'ব এবাৰ আৰু এয়া নাজিমুল আৰু বিকাশ কওক ফুৰিব গেলা ফুৰিব গৈছিলোঁ এই পাণবজাৰ কিতাপ এখন লৈ আহিলোঁ আৰু আৰু কালি মানে গৈ আছো যদি কালি সম্ভৱ হয় গৈ আছো ৱাৰ মেমৰিয়েল গধূলি যাম বোলে কোনোবা এটা গেলি হ'ল মোৰ লগত নাকি আৰু এই বিকাশ বাপৰে ৰাতিপুৱা কেইটা উঠে কেইটা উঠিছো আজি কেইটা উঠিছ বিকাশ এঘাৰটা এঘাৰটা উঠিছো বোলে আজি কিনো এ মানুহ
এতিয়া মই ওপৰৰ পৰা মানে ৰান্ধনি ঘৰৰ পৰা পিজিৰ সেই ৰান্ধনি ঘৰৰ পৰা আহি পালোঁ ৰুম আৰু এতিয়া ৰুমত অলপ আৰু সেই কৰোঁ আৰু মানে আজিৰ এই ব্লগটো বেছি দীঘল নহয় কাৰণ আজিৰ ব্লগটো এতিয়া গধূলি আৰম্ভ কৰিছোঁ মই 6টাত আৰম্ভ কৰিলোঁ ব্লগটো আৰু বেছি জেগা এতিয়া ঘূৰিবও যাব নোৱাৰোঁ ৰাতি হ'ল আৰু মই আচলতে এই ব্লগটো বনোৱাৰ কাৰণ এইটোৱে যে মই যে নতুন চেটআপ এটা লৈছোঁ মানে ব্লগৰ অলপ চাউণ্ড কোৱালিটি অলপ চেক কৰিছোঁ আৰু যে নতুন চেটআপ এটা লৈছোঁ সেই বিষয়ে আপোনালোকক অলপ জনাইছোঁ আৰু ব্লগটোৰ জৰিয়তে তো এতিয়া আৰু ইমানতে শেষ কৰোঁনে আৰু কিবা দেখুৱাব ভাবি আছোঁ আৰু কিবা কৰিম নেকি শ্বুট চাব আৰু কিবা যদি হয় দেখিবলৈ পাব যদি নহয় এইখিনিতে আৰু শেষ হ'ব আৰু এতিয়া আমি খাহীৰ মাংসৰে ভাত খাওঁ ৰ'ব এয়া খাহীৰ মাংস আঞ্জি এখন দেখাত ঠিকেই হৈছে বঢ়িয়া আৰু এইফালে দালি আৰু নেমু আৰু খাহীৰ মাংস এতিয়া খাহীৰ মাংসৰে ভাত খাই অলপ হোষ্টেলৰ চাদৰ ওপৰত আহিছোঁ ৰ'ব আৰু চাদৰ পৰা গুৱাহাটীখন এবাৰ চাইছোঁ নিশাৰ গুৱাহাটীখন তো আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ দিয়ক কাৰণ ৰাতিও হ'ল তো আজিৰ ভিডিঅ'টো ইমানেই আছিল যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে সকলো শ্বেয়াৰ কৰি দিয়ক ভিডিঅ'টো কেনেকৈ হৈছে কমেণ্ট বক্সত জনাব আৰু যদি এতিয়ালৈকে আপোনালোকৰ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব গতিকে অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ ইমানেই ধন্যবাদ।